দাস ডাঙরিয়া। অঁ মই গাঁওবুঢ়াৰ ঘৰত গৈ আছোঁ, আপুনি আহক অতি সোনকালে। অঁ অঁ ওলাই আছে। অঁ অঁ আহক। হেল্ল' নমস্কাৰ ছাৰ। অঁ মই নাথে কৈ আছোঁ। আমাৰ বিদ্যালয়ৰ সমস্যাটো লৈ অহাকালি 10টামানত গাঁওবুঢ়াৰ ঘৰত এখন মিটিং দিছোঁ, তাত আপুনি উপস্থিত থাকিব লাগে। অঁ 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 ছাৰ, হ'ব ছাৰ, নমস্কাৰ। আপুনিতো শুনাই পালে, তেনেহ'লে আজি আহোঁ। কাম আছে, সেই ছাড়া
আছিল ওই স্কুলের হেড স্যার আছিল আমার এখানে আয়ের একটা কাম দিয়ে ঠিক আছে ওগুলো আহ আয় বুঝাই দিয়ে এরকম করে আহ কিছুমান পোলা মানে এডমিশন করাই দিয়ে ধুয়ে আহি এক দুদিন স্কুলে মাস মধ্যে একদিন দুদিন যায় আর স্কুলে যায় না আর কিছুমান পোলা বানাতে এডমিশনই করানো হয় না পোলা বানা রাস্তা দিয়ে খেলে আউল বাউল করে ঘুরে রেলে যাই কমপ্লেন দিল স্যারে স্যারের বাইরে যাওয়ার চাইছিল যে তাই গিয়ে আমরা ওটাই করলাম লিস্টে আমি রাখে দিছি লিস্টে রাখে দিছি ওরা কালকে দশটার সময় অফিসার টফিসার সব আরো আইব এখন এই লিস্টে নিয়ে এই মানুষেরা গায়ে দেওয়া লাগে ধরো ওই যে আগের এমের কুতুব আলী আছে কুতুবুদ্দিন আছে খাইরুল রমেশ মাধব বর্মন শৈলেন বর্মন চৈতন্য পাল দেবা এই এগুলা সব ডাক দেওয়া লাগবো হ্যাঁ ডাক দিয়া ওগর গার্জেন গুলো ডাক লাগবো গার্জেনের সাথে বাচ্চা গুলো ডাক দিয়ে নিয়ে মূলত এই কামটা কালকে দশটার সময় আইবের করবেন আমার এনু আমার এনে আইবো কালকে আবার হ্যাঁ কাল দশটার সময় মানো করে আমাকে আনারা কয়জন হলে আমাকে ডাকিয়ে দেন দয়া করে ঠিক আছে আমরা ডাকে দিতে আছি মোটামুটি আমি যেতেছি আর ওই যে কদ্দুস আলী যাবো আর উমর আলী যাবো তিন চারজন যেতেছি ডাকে দিতেছি হ্যাঁ ঠিক আছে ডাকে দেন তাহলে যা আমার যে লিস্টে নিয়ে যান কালকে দশটার সময় দশটার তাতে আগে আহে অফিসার গুলো কিন্তু দশটার সময় আইব ঠিক আছে যেত তাড়াতাড়ি পান তাহলে আমরা আসি হ্যাঁ ঠিক আছে ও ভাই বাইতে আছেন না তাহলে যাবেন আর দুই একজনের ডাকে ডুকে নিয়ে যাবেন গার্জেন তরফের মানুষ আর দুই একজন ডাকে ডুকে নিয়ে যাবেন আপনার মানে কয়েকটা কথা বলে আর মিটিং দিয়ে গার্জেন যা মিটিং অফিসে থালা তো অফিসের থেকে বড় অফিসার আসবো কালকে দিনে দশটার সময় আর কয়েকজন তাকে নিয়ে আসবেন গোলাবার নিয়ে যাবেন আমরা তাহলে যাই কালকে নিয়ে যাই আপনাদের আমার স্যারে আসছিলেন
আৰু আহি মোক এটা গাঁৱৰ এটা সমস্যা ক'লে ল'ৰা ছোৱালী স্কুলত নাহে সমস্যা কোৱাৰ কাৰণে মই গাঁৱত মোৰ ঘৰতে আহিছিল। অহাৰ পিছত মই এতিয়া ছাৰে ঘৰ ঘৰত যাব খুজিছিলে মানুহ ঘৰত, মই মানা কৰিছিলোঁ ছাৰ মই ঠিক আছে মই নিজে মাতি দিম। আমাৰ গাঁৱৰ মেম্বাৰ আছে, এইটো মেম্বাৰ হয় মেম্বাৰৰ লগত লৈ আৰু দুই চাৰিটা ল'ৰা আছিলে গোটেইখিনি পঠাই দিম, মই গাৰ্জেনখিনি মাতি দিছোঁ। এতিয়া আপোনালোকৰ যদি কিবা ক'ব লগা বস্তুবিলাক যিগুলা আছে এতিয়া আমাৰ ৰাইজক আপোনালোকে অলপ বুজাই দিয়ক, এইটো কাৰণে ভাল হ'ব। সেইকাৰণে মই ৰাইজৰ মানুহখিনি মাতি দিছোঁ আপোনালোকে আহি পালে। মোৰ তৰফৰ পৰা সকলোকে নমস্কাৰ জনাইছোঁ। উপস্থিত হ'ব পৰা আমাৰ আই এছ বিক্ৰম মহোদয়, লগতে আমাৰ সন্মানীয় ব্যক্তিবৰ্গসকল, লগতে আমাৰ ছাত্ৰ ছাত্ৰীৰ অভিভাৱকসকল, লগতে আমাৰ ছাত্ৰ ছাত্ৰীসকল, যিয়ে নহওক কথা হ'ল আপোনালোকৰ ল'ৰা ছোৱালীবিলাকক আমাৰ বিদ্যালয়ত ভৰ্তি কৰোৱাৰ পিছত ডিএবিৰ বাহিৰে ল'ৰা ছোৱালীবিলাকক আমাৰ বিদ্যালয়ত দেখা নাযায়। বৰ্তমান ইণ্টাৰনেটৰ যুগ, আমাৰ বিদ্যালয়ত নাম ভৰ্তি কৰোৱাৰ পিছতেই ল'ৰা ছোৱালীবিলাকৰ নাম ইণ্টাৰনেটত আপলোড কৰিবলগীয়া হয়। তাৰোপৰিও মাজে সময়ে চৰকাৰী বিষয়ববীয়াসকলে আহি আমাৰ ছাত্ৰ ছাত্ৰীৰ উপস্থিতিৰ হাত নিৰীক্ষণ কৰে। যেতিয়া ছাত্ৰ ছাত্ৰীবিলাকক বিদ্যালয়ত উপস্থিত নাপায় তেতিয়া আমাকহে জবাব দিব লাগে, লগতে আমাক গালিও খাবলগীয়া হয়। সেইকাৰণে আমি ইয়াৰ জৰিয়তে আপোনালোকক অনুৰোধ জনাইছোঁ যে আপোনালোকে সকলোৱে যিবিলাক ল'ৰা ছোৱালীক বিদ্যালয়ত নাম ভৰ্তি কৰোৱা নাই আৰু যিবিলাক কৰোৱাইছে সকলোকে বিদ্যালয়ত নিয়মীয় উপস্থিতি কৰাৰ কাৰণে দায়িত্ব লওক। আজিকালি চৰকাৰে ছাত্ৰ ছাত্ৰীসকলৰ কাৰণে বহুতো ধৰণৰ সা সুবিধা দিছে, যেনে বিদ্যালয়ত দুপৰীয়াৰ আহাৰ, স্কুল বেগ, কিতাপ, খাতা, লগতে চাইকেল, স্কুটিলৈকেও চৰকাৰে ল'ৰা ছোৱালীৰ কাৰণে বিনামূল্যত আগবঢ়াইছে। লগতে বৰ্তমান চৰকাৰৰ তৰফৰ পৰা ভৰ্তি মাচুলো বিনামূলীয়াকৈ কৰা হৈছে। গতিকে আহক, আমাৰ গাঁৱৰ অধিকাংশ মানুহেই অশিক্ষিত, গতিকে আমাৰ গাঁৱত অশিক্ষিতৰ হাৰ আটাইতকৈ বেছি। আমাৰ গাঁওখনত সকলোৱে আজিৰ পৰা দায়বদ্ধ লওঁ যে আমি সকলো ল'ৰা ছোৱালীক নিয়মিত হিচাপত বিদ্যালয়ত পঠিয়াই আমাৰ দেশখনৰ লগতে আমাৰ সমাজখনক উন্নতিৰ পথত আগুৱাই লৈ যাওঁ। ধন্যবাদ। ইয়াৰ লগতে আমি আমাৰ ছাৰক দুই এষাৰ মানে কোৱাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ। নমস্কাৰ ৰাইজ আৰু গাঁওবুঢ়া মহোদয় আৰু বিদ্যালয়ৰ প্ৰধান শিক্ষক আৰু অন্যান্য শিক্ষকসকল, গোটেইখিনি কথা আমাৰ প্ৰধান শিক্ষক মহোদয়ে আপোনালোকক বুজাই দিছে। হয়, কথাটো আমাৰ অৱগত কৰিছিল শিক্ষকৰ প্ৰধান শিক্ষক মহোদয়ে যে এনেকুৱাৰ আমাৰ বিদ্যালয়ত এই এই কাৰণত গাৰ্জিয়ানখিনিয়ে বিদ্যালয়ৰ ল'ৰা ছোৱালী নপঠোৱাৰ কাৰণে বিদ্যালয়ৰ খুব অনুপস্থিত ল'ৰা ছোৱালীৰ হাৰ বেছি। সেইকাৰণে আমাৰ কথাটো দৃষ্টিগোচৰ হোৱাৰ কাৰণে মোক এই নাথে ফোন কৰি কোৱাতে মই কৈছোঁ ঠিক আছে আপুনি এটা মিটিঙৰ ব্যৱস্থা কৰক আৰু তাতে ময়ো উপস্থিত থাকিম, গাঁওবুঢ়াও থাকিব, গাঁৱৰ মেম্বাৰখিনিও ক'ব আৰু গাঁৱৰ যিসকল সজাগ গাৰ্জিয়ান নাই তেখেতসকলক মাতি দিব, আমি গাঁৱৰ মানুহখিনিক ধুনীয়াকৈ বুজাব পাৰোঁ। তে গোটেইখিনি কথা আমাৰ নাথ ছাৰে বুজাই দিছে আপোনালোকক। আপোনালোকলৈ আমিও এটা মানে অনুৰোধ জনাওঁ যে আপোনালোকৰ ল'ৰা ছোৱালীখিনি বিদ্যালয়লৈ পঠাওক আৰু এজন শিক্ষিত কৰি সমাজৰ এটা ভাল যাতে নাম কৰিব পাৰে। তাৰপিছত আমি যিমানখিনি বিভাগীয় ফালৰ পৰা সহায় সহযোগিতা কৰিব লাগে আপোনালোকক কৰি যাম। যেনে হওক, আমাৰ ল'ৰা ছোৱালীৰ অভিভাৱকৰ পৰা যদি কিবা ক'বলগীয়া থাকে ক'ব পাৰে। দুই এটা কোৱাৰ কাৰণে আপুনি কোৱা
নমস্কার স্যার, আগে যা হয়েছে হয়েছে, আগে আমাদের পুরা পয়সা আমি বুঝি নাই, আমরাও গার্জেন পক্ষে বুঝি নাই, এগুলো আমি শিক্ষিত হলে কত গ্রামের একটা প্রকল্প ডেভেলপ হয় এটা আমরা বুঝি নাই, খোলা পানিও বুঝে নাই। যাই হোক, এখন আরও তো দিন আমরা খোলা পানগুলো আমরা স্কুলে পাঠান, আর আরও গার্জেন পক্ষে আমার নাগার যেরকম গার্জেন পক্ষের মানুষ আছে তারাও জানি লগে সহযোগিতা করে লড়ে গেছে স্কুলের ছাত্রগুলো পাঠায়, এটাই করে আমার বক্তব্য। ধন্যবাদ জানিয়েছি, অলপতেই বুঝি পাইছে, যিয়ে নহওক সদৌ শেষক মানে ক'ব বিচাৰিছোঁ, আমাৰ সৰু সৰু ভৱিষ্যৎ প্ৰজন্মৰ উন্নতি কামনা কৰি, আমাৰ সমাজৰ উন্নতি কামনা কৰি আজি ইয়াতে ইতি টানিছোঁ আৰু মিটিংখন ভংগ কৰি দিছোঁ।